আটাইতকৈ লক্ষণীয় বিষয় হৈ পৰিছে। গহপুৰত বানত বিধ্বস্ত ইখনৰ পিছত সিখন গাঁও। গহপুৰৰ টঙনা গাঁৱতো কেইবাটাও পৰিয়ালৰ আপোন ঘৰখন বানত থান বান হৈছিল। হঠাৎ অহা কুকুৰজান নৈৰ বানে নিমিষতে উটুৱাই নিছিল সকলো। বান কমাৰ পিছত আপোন ঘৰখনলৈ উভতি আহি দেখিলে ঘৰ বুলিবলৈ একোৱে নাই। এতিয়া শোকত ভাগি পৰিছে সকলো। আগবঢ়াম আমাৰ সাংবাদিক পলাশ ফুকনৰ এক বিশেষ প্ৰতিবেদন। চাৰিখনকৈ পাহাৰীয়া নৈ এক প্ৰকাৰ তাণ্ডৱৰ সৃষ্টি কৰিলে আৰু যিহেতু এতিয়া বান কমিছে আৰু বান কমাৰ পাছত ৰাইজৰ দুৰ্দশা বাঢ়িছে। গহপুৰৰ টঙনা গাঁও হওক, গহপুৰ চত্ৰগাঁও 8-9 ৱাৰ্ড হওক, প্ৰায় সংখ্যক পৰিয়াল কিন্তু গৃহহাৰা হ'বলগীয়া হ'ল। যিসমূহ ভেটিত তেওঁলোকে বসবাস কৰিছিলে সেই ভেটিসমূহ বৰ্তমান চিনচাপ নোহোৱা হ'ল। যিসমূহ ঘৰ আছিল চত্ৰঙৰ বলিয়াবানে উটুৱাই লৈ গ'ল, যাৰ ফলত এতিয়া প্ৰতিটো মুহূৰ্তত চকুৰ পানী টুকি টুকি তেওঁলোকে জীয়াই থাকিবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে। এই মই যিকণ স্থানত উপস্থিত আছোঁ ইয়াতে প্ৰায় 20টাৰো অধিক পৰিয়ালে বসবাস কৰিছিল, কিন্তু সেই পৰিয়ালসমূহ এতিয়া নিঃসহায় নিৰুপায়। তেওঁলোকৰ আৰ্তনাদ শুনিবলৈও যেন এতিয়া কোনো নাই। দুবাৰকৈ বানে এইসকল লোকক ক্ষতিগ্ৰস্ত কৰিলে। থাকিবলৈ ঘৰ নাই, টিংপাত খানি খানি উলিয়াই আছে। এয়া চাওক, সতীৰ্থই দেখাইছে এইসমূহ টিংপাত ঘৰৰ টিংপাত আছিল কিন্তু সকলোবিলাক বালিয়া পুতি পেলালে। আৰু এইগৰাকী বাইদেৱে এই পখৰ ৰদত টিংপাত বালি খানি খানি টিংপাত উলিয়াবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে। কেনে এক বেদনা, কিমান এক গধুৰ বুজালৈ বুকুৰ মাজত এই সকল লোক এতিয়া জীয়াই থাকিবলগীয়া হৈছে। বাইদেউ টিংপাত উলিয়াইছে? অঁ, টিংপাত উলিয়াইছো। সকলো পুতি পেলালে? অঁ, গোটেইখিনি পুতি পেলালে, উলিয়াই আছো লাহে লাহে। নোলালে কোনে উলিয়াই দিব আৰু? আপোনালোক আগতে ইয়াতে আছিল, এখন সুন্দৰ ঘৰ আছিল। অঁ, ঘৰ আছিলে, চাইকেল পুতিলে, গোটেইখিনি লৈ গ'ল মাটিত পুতিছে। এতিয়া ওলাই আছো খান্দি মেলি আৰু লাহে লাহেকৈ। বৰ্তমান কি থাকিল, কিবা থাকিলগে নে? নাথাকিলে, একোৱে নাই, গোটেইখিনি লৈ গ'ল, বাচন বৰ্তন চব লৈ গ'ল। এবাৰ বেছি বানপানী হৈছে যোৱাবাৰ। এতিয়া ক'ত আছে আপোনালোক? ক'ত আছে? নিশা হ'লে ক'ত থাকে? ৰাতি ইয়াতে থাকোঁ, যেনে তেনে বালিতে। একো নাই দেখোন, চালি তালি একো নাই? একো নাই, গছৰ খিপাতে বহি ৰাতি পোৱালো। এতিয়া থাকিবলৈ জেগা নাই, সেইকাৰণে খান্দি মেলি অকণমান জেগাটো উলিয়াওঁ বুলি ভাবিছোঁ। ঘৰ বুলিবলৈ চালি এখনো বৰ্তমান মুহূৰ্তত নাই, মাত্ৰ ভেটি আছিল, ভেটিটো বালিয়ে পোত খুৱাই পেলালে। কোলাত কণমানি লৈ পেলাই এনেদৰে পখৰ ৰদত বাইদেউ কেনেকুৱা এক সমস্যাৰ সৃষ্টি হৈছে? কেনেকৈ থাকে ৰাতি, কি কৰে, এতিয়া ক'ত থাকিব, একো নাই আপোনালোকৰ? আমাৰ একোৱে নাই, আমি ৰাতি ইয়াতে ভাত বনাই যেন তেন পাততে বনাই এটা বেলেগৰ ঘৰৰ পৰা আনি পেলাই আকৌ আমি তেনেকাই বনাই কিনে আকৌ পাতত লৈ পেলাই খালোঁ। আকৌ ল'ৰা ছোৱালী আমি লৈ গছৰ গুৰিতে টিং দুচলামান দি কিনে ইয়াতে থাকিছোঁ। আমাৰ একোৱে সুবিধা নাইয়েই। আৰু আমি ৰিলিজ কেম্পলৈ আছিলোঁ, ৰিলিজ কেম্পলৈ আমাক পঠিয়াই দিলে যে নিজৰ ঘৰ হেৰিকেইটা বনাব লাগে। ইয়াত আহি পেলাই চাইছোঁ মানে টিং চিং পাত আমাৰ এক মানে ওলাবই পৰা নাই, এতিয়া ওলাব পৰা নাই আৰু কেনেকৈ ওলাম মানে। ৰাতিপুৱাৰ পৰা খান্দি তিন চাৰিত হে পাইছোঁ, এতিয়াৰ পৰা পোৱাই নাই টিং। কিমান খান্দিম, খান্দি খান্দি মানে একদম এনে মানুহ হেৰি নাই আৰু মানে এইকেইটা কৰিবই পৰা নাই। মানুহ মানে ইমান ভাল, মানুহজনো বেমাৰ কিন্তু ল'ৰা ছোৱালী লৈ মই নিজে কৰি আছোঁ। এতিয়া বালি খানি খানি আপোনালোকে টিংপাত উলিয়াইছে, আকৌ ঘৰখন কেনেকৈ বনাম বুলি ভাবিছে এতিয়া? পাৰিব জানো? এতিয়া সকলোবিলাকতো লৈ গ'ল, সকলো লৈ গ'ল, এতিয়া বনাব নোৱাৰোঁ আৰু। আমি এনেকুৱা লাগি আছে জীৱনত জীয়াই থাকিব নোৱাৰোঁ নেকি, এনেকুৱাই লাগি আছে ইয়াত আহি পেলাই। আৰু এনেদৰে এখন কাষতে চত্ৰং নৈ, ইয়াতে তেওঁলোকে বসবাস কৰিছিল। এতিয়া শুবলৈ এখন বিচনা নাই, পানী এগিলাচ খাবলৈ এটি গিলাচৰ অভাৱ, এনেদৰে বাঁহৰ ওপৰত শুই আছে। এয়া এইসকল লোক সুন্দৰকৈ তেওঁলোকৰ এটি কেঁচাই হ'লেও ঘৰ আছিল আৰু তেওঁলোকে সুন্দৰকৈ আছিল, বিশ্ৰাম লৈছিল, কিন্তু এতিয়া চাওক এনেদৰে বাঁহৰ এইসমূহ বাঁহ আৰু বাঁহৰ ওপৰত শুবলগীয়া এক অৱস্থা হৈছে। দাদা দাদা অকণমান উঠিব। হয়, বিচনা সকলো লৈ গ'ল? লৈ গ'ল, চব লৈ গ'ল, বিচনা চিচনা। এতিয়া ইয়াতে থাকিবলগীয়া হৈছে? ইয়াতে থাকিব লগা হৈছে, উপায় নাই এতিয়া। এতিয়া শুবলগীয়া হৈছে বাঁহকেইডালৰ ওপৰত? অঁ, এতিয়া কৰিম কি, উপায় নাই, তাত তেনেকৈ থাকিব লাগিব আৰু। এখন ঘৰ আছিল সুন্দৰকৈ কিন্তু এতিয়া একো নাই, সকলোবিলাক লৈ গ'ল। বানে আচলতে কেনেকৈ ধ্বংস কৰি পেলাব পাৰে বহু পৰিয়ালৰ জীৱন, এয়া জ্বলন্ত উদাহৰণ। কাজিৰঙাৰ কহৰা বগৰীজুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত থিতাতে নিহত এজন, অচিনাক্ত বাহনে মহতিয়াই নিয়াৰ ফলত থিতাতে নিহত হৈছে এজন লোক। ওখ সামগ্ৰী কঢ়িয়াই অনা এখন ট্ৰাকৰ কৰ্মচাৰীয়ে বগৰীজুৰিৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ট্ৰাকখনে কঢ়িয়াই অনা ওখ যন্ত্ৰ পাৰ কৰি নিবলৈ গছৰ ডাল, বৈদ্যুতিক তাঁৰ আদি বাঁহেৰে দাঙি থকা অৱস্থাত এই অঘটন সংঘটিত হয়। এই দুৰ্ঘটনাৰ পিছতেই প্ৰায় আধা ঘণ্টা ধৰি পথটোৰে যান বাহনৰ চলাচল ব্যাহত হৈ পৰে।
ঘটনাস্থলীত কহৰা আৰক্ষী উপস্থিত হৈ পথ মুকলি কৰি দিয়াত পুনৰ যান বাহনৰ চলাচল আৰম্ভ হয়। ডিব্ৰুগড়ৰ জকাই বৰ টেমটো